নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সুকন্যা সমৃদ্ধি যোজনা সম্পৰ্কত। সুকন্যা সমৃদ্ধি এনে এখন যোজনা যিখন যোজনাৰ জৰিয়তে আপুনি আপোনাৰ যি কন্যা সন্তান আছে সেই কন্যা সন্তানৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰে। অৰ্থাৎ আপোনাৰ যদি এগৰাকী কন্যা আছে তেতিয়াহ'লে সেই কন্যাগৰাকীৰ ভৱিষ্যতৰ পঢ়া শুনা আৰু বিয়া বাৰুলৈকে সকলো খৰচ বহন কৰিব পৰাকৈ আপুনি এখন আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰে। এখন আঁচনি বিশেষকৈ ভাৰত চৰকাৰৰ দ্বাৰা প্ৰৱৰ্তন কৰা হৈছে আৰু যিখন আঁচনিৰ সুবিধা আপুনিও গ্ৰহণ কৰিব পাৰে। এতিয়া এই আঁচনিখনৰ সুবিধা গ্ৰহণ কৰিবলৈ হ'লে আপুনি সহায় ল'ব লাগিব বেংক বা ডাকঘৰ। অৰ্থাৎ সুকন্যা সমৃদ্ধি যোজনা যিখন স্কিম, এই স্কিমখনৰ আণ্ডাৰত আপুনি টকা জমা ৰাখিব পাৰিব ডাকঘৰত বা বেংকত। বিশেষকৈ সুকন্যা সমৃদ্ধি যোজনাৰ সম্পৰ্কত নতুন আপডেটো আছে, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। সুকন্যা সমৃদ্ধি যোজনাখনৰ বেকগ্ৰাউণ্ডত কোন আছে? যিহেতু সুকন্যা সমৃদ্ধি যোজনাখন ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত হয় বেংক আৰু ডাকঘৰত। গতিকে এই যোজনাখনৰ অধীনত আপুনি যদি সঞ্চয় কৰে তেতিয়াহ'লে আপোনাৰ সঞ্চয় নিৰাপদ হ'ব। যিহেতু আপুনি যিখিনি টকা সঞ্চয় কৰিব সেই টকাখিনি হেৰুৱাৰ কোনো চান্স নাথাকিব। এতিয়া বৰ্তমান অৱস্থাত যোৱা 2022ত এই সুকন্যা সমৃদ্ধি যোজনাৰ ইণ্টাৰেষ্ট ৰেট আছিলে 7.6% আৰু বৰ্তমান 8.0% কৰা হৈছে। অৰ্থাৎ ইয়াৰ যিটো সুত যথেষ্টখিনি বৃদ্ধি কৰা হৈছে, 8%লৈকে সুত বৃদ্ধি কৰা হৈছে 2023 এপ্ৰিলৰ পৰা। এই একাউণ্টটো কোনে অ'পেন কৰিব পাৰিব সেই সম্পৰ্কে আপোনালোকে চাওক। সুকন্যা সমৃদ্ধি যোজনাৰ একাউণ্টটো খুলিব পাৰিব বিশেষকৈ কন্যা সন্তানৰ বাবে। অৰ্থাৎ আপোনাৰ ঘৰত যদি 10 বছৰৰ তলৰ এগৰাকী কন্যা সন্তান আছে তেতিয়াহ'লে সেই কন্যা সন্তানগৰাকীৰ বাবে আপুনি এই একাউণ্টটো অ'পেন কৰিব পাৰে। যদি আপোনাৰ এগৰাকী কন্যা সন্তান আছে তেতিয়াহ'লে এগৰাকীৰ কাৰণে পাৰিব আৰু 2 নম্বৰগৰাকীৰ কাৰণেও পাৰিব। কিন্তু কেতিয়াবা টুইন বেবী হয়, টুইন যদি হয় তেতিয়া মানে 3গৰাকীৰ কাৰণেও একাউণ্ট কি কৰিব পাৰে, অ'পেন কৰিব পাৰে। অৰ্থাৎ আপুনি প্ৰথমগৰাকী যদি টুইন হ'ল তাৰপিছত আকৌ এগৰাকী কন্যা সন্তান হ'ল তেতিয়াহ'লে 3গৰাকী হ'ব, 3গৰাকীৰ নামতে আপুনি 3টা একাউণ্ট খুলিব পাৰে। মিনিমাম ডিপ'জিট কিমান সেইটো আপোনালোকে প্ৰথমতে জানি লওক। প্ৰতিটো ফাইনেন্সিয়েল ইয়েৰত অৰ্থাৎ প্ৰতিটো বিত্তীয় বৰ্ষৰ বাবে আপুনি 250 টকা মিনিমাম ডিপ'জিট কৰিলেও এই একাউণ্টটো আপোনাৰ চলি থাকিব আৰু মেক্সিমাম আপুনি 1,50,000 টকা এই একাউণ্টত থ'ব পাৰে। অৰ্থাৎ এটা বিত্তীয় বৰ্ষত আপুনি 250 টকাও থ'ব পাৰে বা 1,50,000 টকাও আপুনি থ'ব পাৰে। কিন্তু 1,50,000 টকাতকৈ অধিক টকা আপুনি এই একাউণ্টটোত জমা কৰিব নোৱাৰে। এতিয়া চাওক, প্ৰতি মাহে আপুনি 250কৈ থ'ব পাৰে বা প্ৰতি মাহে নথৈ আপুনি এটা টাৰ্মতো আপুনি থ'ব পাৰে এটা নিৰ্দিষ্ট টকা, মাত্ৰ 250ৰ পৰা 1,50,000ৰ ভিতৰত আপুনি টকাখিনি থ'ব লাগিব। যদি সুকন্যা সমৃদ্ধি যোজনাৰ অধীনত আপুনি সঞ্চয় কৰে তেতিয়াহ'লে টেক্স বেনিফিট পাব। অৰ্থাৎ আপুনি কোনো ধৰণৰ কৰ দিব নালাগে। যিহেতু সুদৰ পৰিমাণ যথেষ্ট বেছি হয়, সেই সুদৰ ওপৰত কৰ লগাৰ চান্স আচলতে প্ৰতিখন আঁচনিতে থাকে। কিন্তু সুকন্যা সমৃদ্ধি যোজনা এনে এখন আঁচনি যিখন আঁচনিৰ পৰা আপুনি যিখিনি প্ৰফিট পাব সেই প্ৰফিটত আপোনাৰ কোনো ধৰণৰ টেক্স নাথাকে। অৰ্থাৎ আপুনি টেক্স বেনিফিট পাব। অ'পেনিং ডেটৰ পৰা আপুনি 15 বছৰলৈকে এই একাউণ্টত টকা থ'ব পাৰিব। 15 বছৰৰ পাছত আপুনি এই একাউণ্টত টকা জমা ৰাখিব নালাগে। কিন্তু সুকন্যা সমৃদ্ধি যোজনাৰ মেচিউৰিটি যিটো পিৰিয়ড সেই পিৰিয়ডটো হ'ল 21 years অৰ্থাৎ 21 বছৰ। এতিয়া বহুতে কোৱা শুনা যায় যে ছোৱালীজনীৰ যেতিয়া 21 বছৰ হ'ব তেতিয়া কি হৈছে একাউণ্টটো মেচিয়ৰ হ'ব। কথাটো কিন্তু সেইটো নহয়। মেচিয়ৰিটিটো তেনেকৈ গণনা কৰা নহয়। মেচিয়ৰিটিটো আপুনি যিটো তাৰিখত একাউণ্ট অ'পেন কৰিছে সেই তাৰিখটোৰ পৰা ধৰি লওক আপুনি এতিয়া 2023ত যদি একাউণ্টটো অ'পেন কৰে, এতিয়া 2023ত একাউণ্টটো যদি আপোনালোকে অ'পেন কৰে তেতিয়াহ'লে 21 বছৰৰ পাছত অৰ্থাৎ আপোনালোকৰ 44 মানে 2044 yearsত কি হ'ব আপোনালোকৰ একাউণ্টটো মেচিয়ৰ হ'ব। অৰ্থাৎ 15 বছৰ আপুনি এই একাউণ্টটোত টকা জমা ৰাখিব পাৰিব আৰু 15 বছৰৰ পাছত 6 বছৰ আপুনি একাউণ্টটোত একো জমা ৰাখিব নালাগে। 21 বছৰৰ পাছত একাউণ্টটো মেচিয়ৰ হ'ব। এই একাউণ্টটোত যদি আপুনি টকা জমা ৰাখে তেতিয়াহ'লে আপুনি উইথড্ৰ কৰিব পাৰিব নাই। কেতিয়াবা বিভিন্ন কাৰণত কি হয়, জমা থোৱা টকা উলিয়াই আনিবলগীয়া হয়। এতিয়া যদি জমা থোৱা টকা উলিয়াবলগীয়া হয় তেতিয়াহ'লে আপুনি কেনেকুৱা কণ্ডিশ্যনত টকাটো উলিয়াব পাৰিব? যদি কন্যাগৰাকীৰ 18 বছৰ এজ হ'ল, অৰ্থাৎ যদি কন্যাগৰাকীয়ে 10 ক্লাছ পাছ কৰিছে
দশম শ্ৰেণী উত্তীৰ্ণ হৈছে তেতিয়াহ'লে আপুনি 50% এমাউণ্ট কি কৰিব পাৰে উইথড্ৰ কৰিব পাৰে আপোনাৰ ডিপ'জিট এমাউণ্ট যেনিবা 5 লাখ হৈছে তেতিয়াহ'লে আপুনি কি কৰিব পাৰিব 2,50,000 টকা আপুনি উলিয়াই আনিব পাৰিব ঠিক একেদৰে আপোনাৰ 21 বছৰৰ আগতে যদি ছোৱালীৰ বিয়া হয় তেতিয়াহ'লে বিয়া হ'লেও আপুনি এই পইচাটো উলিয়াই আনিব পাৰে আৰু একাউণ্টটো ক্লোজ কৰিব পাৰে যদি মেচিয়ৰ নোহোৱাকৈ একাউণ্টটো ক্লোজ কৰিবলগীয়া হয় তেতিয়াহ'লে কেইটামান কণ্ডিশ্যন আছে কণ্ডিশ্যনটো প্ৰথম কণ্ডিশ্যনটোৱে হ'ল যদি একাউণ্ট হোল্ডাৰৰ মৃত্যু হয় যদি একাউণ্ট হোল্ডাৰৰ ডাঙৰ অসুখ হয় বা গাৰ্জেনৰ ডেথ হয় এনেকুৱা ধৰণৰ কণ্ডিশ্যনত কি হয় প্ৰি মেচিয়ৰ একাউণ্টটো ক্লোজ কৰিব পাৰে আপোনালোকে সুকন্যা সমৃদ্ধি যোজনাৰ অধীনত যদি সঞ্চয় কৰে তেতিয়াহ'লে কিমান টকা সঞ্চয় কৰিলে কিমান ইণ্টাৰেষ্ট পাব তাৰ এটা উদাহৰণ আপোনালোকে চাওক যেহেতু 2022 চনত 7.6% আছিলে ইণ্টাৰেষ্ট ৰেট আৰু বৰ্তমান ইণ্টাৰেষ্ট ৰেট হ'ল 8%। এতিয়া 8% ইণ্টাৰেষ্ট ৰেটত যদি আপুনি ডিপ'জিট কৰে পাৰ মান্থ 500 তেতিয়াহ'লে আপোনাৰ বছৰটোত ছেভ হ'ব 6,000 টকা আৰু এই 6,000 টকাৰ মেচিউৰিটি এমাউণ্ট হ'ব 2,69,204 টকা পাৰ মান্থ 1,000কৈ যদি আপুনি ডিপ'জিট কৰে তেতিয়াহ'লে এবছৰত হ'ব আপোনাৰ 12,000 টকা আৰু সেই 12,000 টকাৰ মেচিউৰিটি এমাউণ্টটো আপুনি পাবগৈ 5,58,407 টকা 15 বছৰৰ কাৰণে আপোনালোকে মন কৰিব এবছৰত আপোনাৰ যিহেতু 12,000 টকা হ'ব গতিকে 15 বছৰ যদি আপুনি 12,000কৈ টকা জমা ৰাখে তেতিয়াহ'লে মেচিউৰিটি এমাউণ্টটো আপোনাৰ হ'বগৈ 5,58,407 টকা ঠিক একেদৰে যদি আপুনি 2,000 টকাকৈ পাৰ মান্থ থয় তেতিয়াহ'লে আপোনাৰ এবছৰত আপুনি জমা থ'ব 24,000 টকা আৰু তেনেকৈ 24,000কৈ যদি প্ৰতি বছৰে 15 বছৰ জমা ৰাখে তেতিয়াহ'লে আপোনাৰ মেচিউৰিটি এমাউণ্ট হ'ব 11,16,815 টকা ঠিক একেদৰে 5,000 থ'লে কি হ'ব আপোনালোকে চাওক যদি আপোনালোকে 12,500কৈ থয় এতিয়া 12,500কৈ যদি আপোনালোকে থয় তেতিয়া আপোনালোকৰ মেচিউৰিটি এমাউণ্টটো 21 বছৰত হ'বগৈ 69,80,093 টকা যথেষ্ট বেছি হয় মেচিউৰিটি এমাউণ্ট আপোনালোকে যদি ভালকৈ কেলকুলেশ্যন কৰে তেতিয়া দেখিব যে এই আঁচনিখনৰ জৰিয়তে আপোনালোক যথেষ্ট লাভান্বিত হ'ব পাৰে যদি 12,500 টকাকৈ থয় তেতিয়াহ'লে আপোনালোকৰ এটা বছৰত হ'বগৈ 1,50,000 যিটো এটা বিত্তীয় বৰ্ষত আপুনি থ'ব পৰা হায়েষ্ট এমাউণ্ট হয় অৰ্থাৎ সুকন্যা সমৃদ্ধি যোজনাত আপুনি যিহেতু 1,50,000 টকাই থ'ব লাগিব এটা বছৰত এতিয়া যদি আপোনালোকে এবছৰত 1,50,000কৈ টকা থয় তেতিয়াহ'লে আপোনালোকৰ মেচিউৰিটি এমাউণ্টটোত 69,80,093 ৰুপিজ হ'বগৈ অৰ্থাৎ আপুনি 15 বছৰত ডিপ'জিট কৰিব 22,50,000 টকা আৰু এই 22,50,000 টকা যেতিয়া মেচিয়ৰ হ'ব মানে 21 বছৰৰ পাছত আপুনি লাভ পাব 47,30,093 টকা ইয়াৰ লগতে উল্লেখযোগ্য কথাটো হ'ল যদি ইণ্টাৰেষ্ট ৰেট বৃদ্ধি হয় তেতিয়াহ'লে আপোনালোকৰ প্ৰফিট আৰু বাঢ়িব যদি আপুনি এই একাউণ্টটো খুলিব খুজিছে তেতিয়াহ'লে কেনেকৈ খুলিব প্ৰথমতে আপোনালোকক কি ডকুমেণ্টছ লাগিব চাওক ডকুমেণ্টছখিনি হ'ল বাৰ্থ চাৰ্টিফিকেট অফ দ্য গাৰ্ল চাইল্ডৰ বাৰ্থ চাৰ্টিফিকেট মানে আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰখন লাগিব আইডেণ্টিটি প্ৰুফ অফ পেৰেণ্টছৰ গাৰ্জেনৰ আইডেণ্টিটি প্ৰুফ লাগিব এড্ৰেছ প্ৰুফ অফ দ্য পেৰেণ্টৰ গাৰ্জেনৰ এড্ৰেছ প্ৰুফ লাগিব এইকেইটা ডকুমেণ্টছ লৈ আপোনালোকে একাউণ্টটো অ'পেন কৰিব পাৰে মেচিউৰিটি পিৰিয়ডৰ পাছত আপুনি কেনেকৈ পইচাখিনি উইথড্ৰ কৰিব সেইটো চাওক মেচিউৰিটি পিৰিয়ড 21 বছৰ যিহেতু মানে আপোনাৰ একাউণ্ট অ'পেনৰ পৰা 21 বছৰ যেতিয়া হৈ যাব তেতিয়া মেচিউৰ হ'ব আৰু আপুনি সেই মেচিউৰিটি পিৰিয়ডত আপুনি কি কৰিব পাৰিব পইচাখিনি উলিয়াই আনিব পাৰিব মেচিউৰিটি এমাউণ্ট লাভ কৰিবলৈ হ'লে আপোনালোকৰ বিশেষকৈ কন্যাগৰাকীৰ আইডেণ্টিটি প্ৰুফ লাগিব এড্ৰেছ প্ৰুফ লাগিব আৰু চিটিজেন প্ৰুফ লাগিব সেইকেইটা দি আপোনালোকে কি কৰিব পাৰে মেচিউৰিটি এমাউণ্টটো লাভ কৰিব পাৰে আজিলৈ ইমানেই ধন্যবাদ